Hi friends, welcome to my YouTube channel. Today I am going to show you how to make a recipe vlog. I will show you how to make a recipe vlog. I will show you how to make a recipe vlog. I am going to make a recipe for barley masala. I am going to make a recipe for barley masala. আৰু এতিয়া মই এখিনি ভালদৰে ধুই পখালি লৈ আৰু এতিয়া মই ইয়াতে দি দিম ইয়া নিমখ আৰু দি দিম অকণমান হালধি আৰু লগতে দি দিম অকণমান কেঁচা মিঠা তেল আৰু এখিনি এতিয়া মই ভালদৰে মেৰিনেট কৰি লওঁ আর এখিনি মই দি ঢাকন লগাই আর 5 মিনিট মান থাকি বলি দিম তাতে এখিনি খুব ধুনিয়াকে মেরিনেট হয়ে যায় তে মই এয়া মাছখিনি ফ্রাই কইলাম তার কারণে মই কেরাহিতে গাহি বহিলু গেছত আর ইয়াতে মই তেল দি দিলু মেথা তেলখিনি ইতিমধ্যে গরম হয়ে গৈছে মই এটা মাছখিনি ধুনিয়াকে ফ্রাই কইলাম এতিয়া এতিয়া মই মাছখিনি ফ্রাই কৰি লোৱা হৈ গ'ল এখিনি মই নমাই লম দিয়া আৰু এতিয়া মই একেখিনি তেলতে দি দিম এয়া মই মিহিমিকৈ কুটি লোৱা পিঁয়াজ নহৰু পেষ্ট আৰু এয়া হৈছে কেঁচা জলকীয়া এতিয়া মই কাটি লৈছিলোঁ এইখিনি মই ইয়াতে এতিয়া দি দিম অকণমান লৰাই লওঁ এতিয়া মই ইয়াতে দি দিম এয়া মই এটা বিলাহী কাটি লৈছোঁ সৰু চাইজৰ সৰু মিডিয়াম চাইজৰ বিলাহী হয়তো এটা কাটি লৈছোঁ এইটো দি দিছোঁ ইয়াতে ইয়াতে দি দিম মই সোৱাদ অনুসৰি নিমখ এইখিনি অকণমান লৰাই দিম আৰু অকণমান আমি ঢাকন লগাই মই ভিজিবলৈ দিম এতিয়া এইখিনি চাওক এইখিনি এতিয়া আমাৰ ধুনীয়াকৈ এইখিনি কোমল হৈ গৈছে বিলাহীখিনি আৰু এতিয়া মই ইয়াতে দি দিম অকণমান হালধি গুড়ি ধনিয়া গুড়ি আৰু জলকীয়া গুড়ি আটাইখিনি দি মই ভালদৰে এইখিনি লৰাই ল'ম মচলাখিনি এতিয়া এয়া চব ভাজি লোৱা হৈ গৈছে আৰু এতিয়া মই ইয়াতে দি দিম পানী আৰু এইখিনি মই এতিয়া অকণমান সময় উতলিবলৈ দিম আৰু
এইখিনি আমাৰ ইয়াছো মছলাখিনি ইয়া হৈ গৈছে ইয়াৰ পৰা অকণ অকণ তেল বিনিবল হৈছে আৰু এতিয়া মই ইয়াতে দি দিম মই ইয়া দুটা ডাঙৰ চাইজৰ আলু কাটি লৈছো টুকা টুকুৰকৈ মানে দীঘলীয়া আকাৰত এইখিনি মই ইয়াতে দি দিম আৰু লগতে মই দি দিম ইয়াতে এইখিনি পিঁয়াজ পাত এইখিনি ইয়াতে দি দিম অকণমান ভালদৰে লৰাই দিম আৰু এইখিনিতে মই ঢাকোন লগাই 4-5 মিনিট মিডিয়াম ফ্লেমত ভালদৰে এইখিনি সিজিবলৈ দিম এইখিনি এতিয়া আমাৰ ইয়াত হৈ গৈছে ইয়াৰ চব ইয়াৰ পানীখিনি ইয়াত শুকাই গৈছে আৰু এতিয়া মই ইয়াতে দিম মই ফ্ৰাই কৰি লোৱা এই মাছকেইটুকুৰা আৰু এতিয়া মই ইয়াতে দি দিম গৰম পানী আৰু এইখিনিতে মই ভালদৰে 10-15 মিনিট হাই ফ্লেমত এইখিনি উতলিবলৈ দিম এয়া এইখিনি এতিয়া আমাৰ হৈ গৈছে খুব ধুনীয়াকৈ এইখিনি ৰেডি হৈ গৈছে আৰু এতিয়া মই ইয়াতে দি দিম মই কুটি লৈছোঁ ধনিয়া পাত এইখিনি মই ইয়াতে দি দিম আৰু এতিয়া মই গেছটো অফ কৰি দিম আৰু এইখিনি অকণমান ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক চাৰ্ভিং বলত চাৰ্ভ কৰি দেখুৱাম এয়া চাওক এয়া এতিয়া আমাৰ খুব সুন্দৰভাৱে আৰু সহজভাৱে বনোৱা বৰালি মাছৰ ৰেচিপি ৰেডি হৈ গ'ল এইদৰে আপোনালোকে বৰালি মাছ বনাই ট্ৰাই কৰি চাবচোন একদম হোটেলৰ নিচিনা লাগিব মানে একদম হোটেলত যেনেকৈ বনায় মানে বৰালি মাছ প্ৰায় মানুহে সৰিয়হ দিয়ে খায় কেতিয়াবা এনেকৈ সৰিয়হ নিদিয়াকৈও এইদৰে বনাই খাবচোন আৰু বৰ্তমানতো বজাৰত পিঁয়াজ পাত ধনিয়া পাত এইবিলাক এভেইলেবল হয় আপোনালোকে এনেকৈ দি পেলাই বনাই খাবচোন সঁচাকৈ খুব বেছি টেষ্টি হয় খুব সুস্বাদু মানে খাবলৈ আৰু এই ৰেচিপিটো আপোনালোকে ভাত ৰুটি পৰঠা চবৰ লগতে পৰিৱেশন কৰিব পাৰে এটা নিশ্চয় ৰেচিপিটো এদিন ট্ৰাই কৰি চাব আৰু কমেণ্টত মোক জনাবলৈ নাপাহৰিব যে আপোনালোকে মোৰ এই ৰেচিপিটো খাই কেনেকুৱা পালে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপোনালোক যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে কাষতে থকা বেল আইকনটো দবাই দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই বাই।